ছাত্ৰীসকল, তোমালোক ভালে আছা চাগে? ঘৰত থাকি পঢ়া শুনাও কৰি আছা, খেলা ধূলাৰ লগতে পঢ়া শুনাখিনিও তোমালোকে ঘৰতে থাকি ভালকৈ কৰি থাকিবা। তোমালোকৰ সকলোৰে মনত আছেই চাগে, মই তোমালোকৰ ছ'চিয়েলৰ ফাৰ্ষ্ট ক্লাছতে ভূগোল কি, ভূগোলত কি বস্তু অন্তৰ্ভুক্ত হৈ থাকিব, ইতিহাসত কেনেকুৱা ধৰণৰ বস্তু অন্তৰ্ভুক্ত হৈ থাকিব, ৰাজনীতি বিজ্ঞানত কি কি বস্তু অন্তৰ্ভুক্ত হ'ব, অৰ্থনীতিত কি কি অন্তৰ্ভুক্ত হ'ব, সেইখিনি বস্তু কৈ দিছিলোঁ। আৰু এতিয়া আমি তোমালোকৰ পাঠ্যপুথিৰ অন্তৰ্গত পাঠ 9, কি ক'ত কেতিয়া আৰু কেনেকৈ, এই লেশ্যনটো অকণমান আলোচনা কৰিম। এইটো লেশ্যন পৰিব তোমালোকৰ ইতিহাসৰ ভাগত। আমি আমাৰ পূৰ্বপুৰুষসকল, আমাৰ অতীতৰ বিষয়ে, মানৱ জাতিনো কেনেকৈ সৃষ্টি হ'ল, আমিনো কেনেকুৱা পৰ্যায়ৰ পৰা মানুহবোৰ আহি কেনেকুৱা পৰ্যায় পালোহি, পৃথিৱীখননো কেনেকৈ সৃষ্টি হ'ল, আগতেনো মানুহবোৰ কেনেকৈ আছিলে, কি খাইছিলে, আমি সকলোৱে জানিব বিচাৰোঁ। আৰু আমাৰ সেইবোৰ কথা জনাটো আমাৰ কাৰণে খুব প্ৰয়োজনীয়, যাৰ জৰিয়তে আমি এয়া আমাৰ অতীতৰ কথা, আমাৰ পূৰ্বপুৰুষসকলৰ কথা, আগৰ পৃথিৱীখনৰ কথা, তাৰ বিৱৰণ জানিব পাৰিম। সেই ভাগটোকে কি বুলি কোৱা হয়, ইতিহাস বুলি কোৱা হয়। এতিয়া আমি আলোচনা কৰিম তোমালোকৰ পাঠ 9, কি ক'ত কেতিয়া আৰু কেনেকৈ। এই পাঠটোত আছে যে ইতিহাস অধ্যয়নে আমাক কি কি ক্ষেত্ৰত সহায় কৰিছে বা ইতিহাস অধ্যয়ন কৰাটোনো কিয় প্ৰয়োজনীয়। তোমালোকে ককা আইতাৰ পৰা সাধু শুনা, সাধুত কি জানা, ককা আইতাই আগৰ কথা কয়, সেইবোৰ আমাৰ শুনি ভাল লাগে, জানিবও মন যায় সকলোৰে, হয়নে? আমি ইতিহাস পঢ়িও আমাৰ পূৰ্বপুৰুষসকলৰ কথা, আমাৰ মানুহবোৰে আগতে কি খাইছিল, কেনেকৈ আছিল, আমি এই সকলোবোৰ কথা জানিব পাৰোঁ। ইতিহাস অধ্যয়নৰ যোগেদি হেৰাই যোৱা বহুতো কথা আমি কি কৰিব পাৰোঁ, জানিব পাৰোঁ। ইতিহাস অধ্যয়ন কৰি আমি অতীতৰ মানুহৰ সমাজ জীৱনৰ বহু কথা আমি নিৰ্ভুলভাৱে জানিব পাৰোঁ, প্ৰমাণ সহকাৰে নিৰ্ভুলভাৱে আমি জানিব পাৰোঁ, যিটো গ্ৰহণযোগ্য। প্ৰাচীন কালৰ মানে পুৰণি কালৰ পৰা বৰ্তমানলৈকে পৃথিৱীত কি কি ঘটি আছে, বহুতো ঘটনা ঘটি আছে, হয়নে নহয়? এই ঘটনাসমূহ হৈছে ইতিহাসৰ মূল বিষয়বস্তু। এতিয়া আমাক ককা আইতাহঁতে যেতিয়া সাধু কয়, তেতিয়া আমি সাধুবোৰ শুনো। ধৰি লোৱা ককা আইতাহঁতে কেনেকুৱা সাধু কয়, বেউলা লক্ষীন্দৰৰ কাহিনী, তেজীমলাৰ কাহিনী, হয়নে নহয়, নৰকাসুৰৰ কাহিনী, সাবিত্ৰী সত্যৱানৰ কাহিনী, এই কাহিনীবোৰ শুনি আমি সকলোৱে খুব ভাল পাওঁ, হয়নে? কিন্তু কিছুমান এনেকুৱা সাধু আছে যিটো কাহিনীটো আমি শুনো, তাৰ কিন্তু কি নাথাকে, কোনো নিৰ্ভৰযোগ্য তথ্য নাথাকে যিটো আমি সেইখিনি সঁচা বুলি ভাবিব পাৰিম। সেইবোৰ হৈছে সাধু, সাধুকথা। আৰু ইতিহাস হৈছে যিবোৰৰ প্ৰমাণ দিব পৰা সমল থাকে, মানে ইতিহাস হৈছে আমি আগৰ কথাবোৰ জানিব পাৰিম, তাত কি থাকিব, সেইটো সত্য বুলি, তাত সেইটো সত্য বুলি প্ৰমাণিত হৈ থাকিব, মানে ইতিহাসত সত্যটো প্ৰমাণ কৰি দেখুওৱা হয়, হয়নে নহয়? গতিকে সাধুকথাবোৰো শুনি ভাল লাগে, সাধুকথাৰ পৰা আমি অতীতৰ বহুত কথা জানিব পাৰোঁ, অতীতৰ মানৱ জীৱনৰ কথা জানিব পাৰোঁ, কিন্তু ইতিহাসত আমি প্ৰমাণ সহকাৰে পুৰণি দিনৰ কথা, ঘটনাৱলীসমূহ কি কৰিব পাৰোঁ, জানিব পাৰোঁ। সেইটো কাৰণে ইতিহাসটো খুব দৰকাৰী বস্তু। আমি ইতিহাস অধ্যয়নৰ পৰানো কি কি জানিব পাৰোঁ, তোমালোকে কোৱাচোন, আমি কি কি জানিব পাৰোঁ ইতিহাস অধ্যয়নৰ পৰা, ভাবি চোৱাচোন, আমি ইতিহাস অধ্যয়নৰ পৰা কি জানিব পাৰিম? অতীতৰ মানুহৰ খাদ্য অভ্যাস, কি কি খাইছিল, ক'ত বাস কৰিছিল, কেনেকৈ ঘৰ সাজিছিল, তেওঁলোকেনো কি সাজ পোছাক পিন্ধিছিল, কেনেকুৱা আ অলংকাৰ পিন্ধিছিল, কি খাই পেলাই জীয়াই আছিল, আৰু তেওঁলোকে নাচ গান কৰিছিলে নে নাই, আমাৰ নিচিনাকৈ পঢ়া শুনা কৰিছিলে নে নাই, তেওঁলোকে আমাৰ নিচিনা গান গাইছিলে নে নাই, আমি এইবোৰ বহুত কথা জানিব পাৰোঁ, হয়নে? অতীতৰ ৰজা মহাৰজাৰ কথা, তেওঁলোকৰ প্ৰাসাদসমূহত কি আছিল, বহুত ইণ্টাৰেষ্টিং এইবোৰ। আমি এই ইতিহাস অধ্যয়নৰ পৰা কি কৰিব পাৰোঁ, আমি এইবোৰ সকলোবোৰ জানিব পাৰোঁ, তেওঁলোকৰ কলা কৃষ্টি সংস্কৃতি, কেনেকুৱা গীত মাত কৰিছিল, কেনেকৈ কাক প্ৰাৰ্থনা কৰিছিল,
আমাৰ নিচিনাকৈ স্কুল গৈছিল নে নাই, হয়নে নহয়? আমি এই সকলোবোৰ কথা কি কৰিব পাৰোঁ, ইতিহাস অধ্যয়নৰ পৰা জানিব পাৰোঁ। সেইকাৰণে ইতিহাস অধ্যয়ন কৰাটো খুব প্ৰয়োজনীয়। এতিয়া আমি আহোঁ, ইতিহাস অধ্যয়নো ক'ৰ পৰা, ইতিহাসৰ অধ্যয়নৰ সমলসমূহ কি, ক'ৰ পৰা, পুৰণি দিনৰ কথা, ৰজা মহাৰজাৰ কথা কেনেকৈ গম পায়, এইবোৰ ক'ৰ পৰা প্ৰমাণ পায় যে এনেকেই আছিল ৰজা, আমুক এনেকুৱা এইখন দেশত ৰজা এজনেই আছিল, বা আগৰ দিনৰ মানুহে এইবোৰকে খাইছিল, এইবোৰে পিন্ধিছিল, কেনেকৈ গম পায়? আমি যেনেকৈ এতিয়া কাগজত লিখা পঢ়া কৰোঁ, কিতাপ পঢ়োঁ, হয়নে, ঠিক আগৰ মানুহে কি কৰিছিল, তেওঁলোকৰো কিবাকিবি আঁকিব মন গৈছিল, সেইকাৰণে কি কৰিছিল, শিলত আঁকিছিল। আগতেতো আমাৰ নিচিনা পঢ়া শুনা কৰিব পৰা এনেকুৱা কিতাপ নাছিল, বহি নাছিল, হয়নে নহয়? সেইকাৰণে তেওঁলোকে শিলত আঁকিছিল, কি কৰিছিল, গছৰ বাকলিত লিখিছিল, কিবাকিবি অংকন কৰিছিল। তেওঁলোকে আখৰ লিখা নাছিল প্ৰথমতে, কিবাকিবি আঁকিছিল। তেওঁলোকে যিবোৰ চকুৰ আগত দেখি থাকে তেওঁলোকে সেইবোৰ আঁকিছিল। সেইবোৰৰ পৰাও আমি আগৰ মানৱ জীৱনৰ কিছুমান বস্তু অনুমান কৰিব পাৰোঁ, তেওঁলোকে কেনেকুৱা ধৰণৰ খাইছিল, কেনেকুৱা ধৰণৰ পিন্ধিছিল, সেইসমূহ আমি কি কৰিব পাৰোঁ, অনুমান কৰিব পাৰোঁ। তাৰপাছত আগতে ৰজা মহাৰজাৰ যেতিয়া ছিষ্টেমটো আছিল, ৰজা আছিল, মহাৰজা আছিল, হয়নে, সেই তেতিয়া তেওঁলোকে কি কৰিছিল, তামৰ ফলিত লিখা মেলা কৰিছিল, আৰু সেই তামৰ ফলিত লিখাবোৰ কি হৈছিল, কেতিয়াও মোহাৰা যোৱা নাছিল, কেতিয়াও ধ্বংস হোৱা নাছিল, আৰু সেই তামৰ ফলিসমূহো ইতিহাসৰ কিছুমান কি সমল হয়, হয়নে? তাৰ পৰাও আমি বহুত কথা জানিব পাৰোঁ, সেই যুগৰ সেই দিনৰ কথা আমি বহুত মানে সেই সময়ৰ কথা আমি সেই তামৰ ফলিত লিখিত থকা শব্দবোৰৰ পৰা আমি গম পাব পাৰোঁ। তাৰ উপৰিও মুদ্ৰাসমূহ, তোমালোকে মুদ্ৰা দেখিছাই, মুদ্ৰাত কি থাকে, চন থাকে, বেলেগ বেলেগ ভাষা থাকে, হয়নে নহয়? সেই মুদ্ৰাসমূহো ইতিহাসৰ একো একোটা সমল বুলি কৈছে। তাত কিছুমান চিত্ৰ থাকে, সেই চিত্ৰৰ পৰা অনুমান কৰিব পাৰি কিহৰ চিত্ৰ, কিনো ভাবিছিল তেওঁলোকে, চন, তাৰিখ, ৰজাৰ নাম থাকে, হয়নে, সেইসমূহৰ পৰাও কি কৰিব পাৰি, আগৰ অতীতৰ কিছুমান কথা আমি জানিব পাৰোঁ। তেওঁলোকেনো কাক প্ৰাৰ্থনা কৰিছিল, তেওঁলোকেনো সাহিত্য সংস্কৃতিত তেওঁলোকৰ অৱদান কি আছিল, আমি এই গোটেইবোৰ কথা কিছুমান কথা মানে আমি ইংগিত পাব পাৰোঁ। তাৰোপৰি তোমালোকে জানাই বেদ উপনিষদ এইবোৰ শুনিছাই, ৰামায়ণ, মহাভাৰত, পুৰাণ, তন্ত্ৰশাস্ত্ৰ, আৰু বিদেশী পৰ্যটকসকল যেতিয়া আহিছিল তেওঁলোকেও কিছুমান কি কৰিছিল, টোকা লিখি থৈ গৈছিল, সেই সময়ৰ কথা কিছুমান কি টোকা লিখি থৈ গৈছিল, আৰু সেইসমূহৰ পৰাও আমি কি কৰিব পাৰোঁ, আগৰ কথাবোৰ, আগৰ মানুহৰ জীৱন প্ৰণালীবোৰ, আমাৰ পূৰ্বপুৰুষসকলৰ জীৱন ধাৰণৰ প্ৰণালীসমূহ আমি কি কৰিব পাৰোঁ, অনুমান কৰিব পাৰোঁ, জানিব পাৰোঁ। গতিকে এইসমূহেই হৈছে ইতিহাসৰ সমল, য'ৰ পৰা আমি আমাৰ পূৰ্বপুৰুষসকলক জানিব পাৰোঁ। এতিয়া আহিল ঐতিহাসিক সমলসমূহনো কিয় সংৰক্ষণ কৰিব লাগে। এতিয়া ঐতিহাসিক সমল, ৰংঘৰ, কাৰেংঘৰ, তলাতল ঘৰ যে সংৰক্ষণ হৈ আছে, তাৰ পৰাও আমি কি কি কৰোঁ, কি জানিব পাৰিছোঁ, আহোমসকলৰ কথা, আহোমসকলে 600 বছৰ ৰাজত্ব কৰিছিল, হয়নে নহয়? গতিকে সেই 600 বছৰ তেওঁলোকে কি কৰিছিল, বহুতখিনি আমি এই সমলসমূহৰ পৰা জানিব পাৰোঁ। ঠিক তেনেকৈ এতিয়াও ঐতিহাসিক সমলসমূহ কি কৰিব লাগে, সংৰক্ষণ কৰিব লাগে। কিয় সংৰক্ষণ কৰিব লাগে ঐতিহাসিক সমলসমূহ, কাৰণ এই ঐতিহাসিক সমলসমূহ কি কৰিব, আমাৰ ভৱিষ্যত প্ৰজন্মক অতীতৰ কথা জানিবলৈ, আমি যেনেকৈ আগৰ কথাবোৰ জানিছোঁ এই সমলসমূহৰ পৰা, ঠিক তেনেকৈ আমাৰ এই সময়ৰ কথা আমাৰ ভৱিষ্যত প্ৰজন্মই কি কৰিব, জানিব পাৰিব। আৰু এই ঐতিহাসিক সমলসমূহ হ'ব ইতিহাসিক সমল, কাৰণ এইখিনিক যদি আমি ভালকৈ সংৰক্ষণ কৰোঁ তেতিয়াহ'লে ইতিহাসৰ কিছুমান সমল হৈ পৰিব এই ঐতিহাসিক সম্পদসমূহ। সেইকাৰণে আমি কি কৰিব লাগে, ঐতিহাসিক সম্পদসমূহ সংৰক্ষণ কৰিব লাগে, হয়নে নহয়? তোমালোকে লেচনটো ভালকৈ পঢ়ি চাবা, মই যিখিনি পাৰোঁ বুজাই দিছোঁ, কিবা যদি বুজি নাই পোৱা তেতিয়াহ'লে মোক ক'বা, আৰু ইয়াৰ পাছৰ ক্লাছটোত মই তোমালোকক এই লেচনটোৰে এটা টোকা দিম, তোমালোকে সেই টোকাটো পঢ়িবা আৰু লিখি ৰাখিবা, তাৰ পাছত মই তোমালোকক প্ৰশ্ন উত্তৰসমূহ দিম, কিবা বুজি নাপালে মোক ক'বা আৰু ভালকৈ পঢ়িবা। থেংক ইউ।